জব নিউজৰ সোমবাৰী এপিছডলৈ আপোনালোকক স্বাগতম জনাইছোঁ, য'ত আমি আলোচনা কৰোঁ সপ্তাহটোত অহা সকলোবোৰ লেটেষ্ট জব নটিফিকেশ্যনৰ বিষয়ে একেলগে। অনুকূল সপ্তাহৰ ফাৰ্ষ্ট নটিফিকেশ্যন আহিছে BSFৰ পৰা। পোষ্টৰ নাম হৈছে কনষ্টেবল ট্ৰেডমেন। পোষ্টটো আছে 2788টা। ইয়াৰে যদি আমি চাওঁ জেণ্ডাৰ ৱাইজ, মেইলৰ কাৰণে আছে 2651টা আৰু ফিমেলৰ কাৰণে আছে 137টা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 21,700 টকাৰ পৰা 69,100 টকাৰ ভিতৰত। কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ বা তাৰ সমপৰ্যায়ৰ যিকোনো হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে দুবছৰীয়া এক্সপিৰিয়েঞ্চ বিচাৰিছে ৰিলেটেড ট্ৰেডত, বা আপোনালোকে এবছৰীয়া চাৰ্টিফিকেট কৰ্চ কৰা হ'ব পাৰে আৰু লগতে এবছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। আপোনালোকে দুবছৰীয়া ডিপ্ল'মা কৰা হ'ব পাৰে ITIৰ পৰা। এপ্লিকেশ্যন ফিজ আনৰিজাৰ্ভ OBC আৰু EWSৰ কাৰণে হৈছে 100 টকা, SC ST ফিমেলৰ কাৰণে হৈছে 1 টকাও পে' কৰিব নালাগে। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অনলাইন এপ্লাই কৰিব পাৰিব। বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চ মানে BSFৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। মন দিব, ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে 15 জানুৱাৰীৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 28 ফেব্ৰুৱাৰী। এই ন'টিফিকেশ্যনটোৰ ওপৰত অলৰেডি আমাৰ ভিডিঅ' বনোৱা হৈছে, যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই চাব পাৰিব, য'ত আমি বিতংভাৱে আলোচনা কৰিছোঁ কি কি পোষ্ট কি কি ট্ৰেডৰ কাৰণে আহিছে এই ন'টিফিকেশ্যনটো। আগবাঢ়িছোঁ নেক্সট ন'টিফিকেশ্যনৰ ফালে, আহিছে ESIC গুৱাহাটীৰ পৰা। পোষ্টৰ নাম হৈছে আপাৰ ডিভিজন ক্লাৰ্ক মানে UDC পোষ্টত আছে 1, BC কাৰণে ৰিজাৰ্ভ আছে। বয়স 18-27ৰ ভিতৰত বিচাৰিছে। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট, এনি ডিচিপ্লিন আৰ্ট ছায়েঞ্চ কমাৰ্চ আপুনি যিকোনো ৰ'ব পাৰে। লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব, MS অফিচ আৰু ডাটাবেছ আপোনালোকে ভালদৰে জানিব লাগিব। পে স্কেল 25,500 টকাৰ পৰা 81,100 টকাৰ ভিতৰত। নেক্সট পোষ্টৰ নাম হৈছে মাল্টিটাস্কিং ষ্টাফ MTS পোষ্টটো আছে 17টা, ইয়াৰে আনৰিজাৰ্ভ আছে 7টা, SC কাৰণে আছে 2টা, OBC কাৰণে আছে 6টা, EWSৰ কাৰণে আছে 2টা পোষ্ট। বয়স 18-25ৰ ভিতৰত বিচাৰিছে কোৱালিফিকেশ্যন মেট্ৰিক পাছ বা তাৰ সমপৰ্যায়ৰ। পে স্কেল আপোনালোকৰ হ'ব 18,000-56,900 টকাৰ ভিতৰত। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, ESIC অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। এপ্লাই ষ্টাৰ্ট হৈছে 15 জানুৱাৰীৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 15 ফেব্ৰুৱাৰী। আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট ন'টিফিকেশ্যনৰ ফালে, আহিছে নৱোদয় বিদ্যালয় সমিতিৰ পৰা। পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট কমিশ্যনাৰ, পোষ্টটো আছে 5টা, ইয়াৰে আনৰিজাৰ্ভ আছে 3টা, EWSৰ কাৰণে আছে 1টা, SC কাৰণে আছে 1টা পোষ্ট। বয়স 45ৰ ওপৰত হ'ব নোৱাৰিব। কোৱালিফিকেশ্যন বিচাৰিছে মাষ্টাৰ ডিগ্ৰী হিউমেনিটিজ ছায়েঞ্চ বা কমাৰ্চত আপোনালোকে কৰা হ'ব পাৰে। ইয়াত ডিজাইৰেবল কোৱালিফিকেশ্যনো বিচাৰিছে, যদি আছে ভাল, নহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট কমিশ্যনাৰ এডমিন, পোষ্টত আছে 2টা আৰু এই 2টা পোষ্টেই হৈছে আনৰিজাৰ্ভ। বয়স 45ৰ ওপৰত হ'ব নোৱাৰিব। পে স্কেল আপোনালোকৰ হ'ব 68,700 টকাৰ পৰা 208,700 টকাৰ ভিতৰত। কোৱালিফিকেশ্যন গ্ৰেজুৱেট, এনি ডিচিপ্লিন আৰ্ট ছায়েঞ্চ কমাৰ্চ আপুনি যিকোনো ৰ'ব পাৰে। ৰেগুলাৰ বেচিছত ছেইম পোষ্টত যদি আপোনালোকে কাম কৰিছে এপ্লাই কৰিব পাৰিব, বা আপোনালোকৰ আন বছৰ এক্সপিৰিয়েঞ্চ যদি আছে এপ্লাই কৰিব পাৰিব এই পোষ্টত। নেক্সট পোষ্টৰ নাম হৈছে ফিমেল ষ্টাফ নাৰ্ছ, পোষ্টত আছে 82টা, ইয়াৰে আনৰিজাৰ্ভ আছে 35টা, OBC কাৰণে আছে 22টা, SC কাৰণে আছে 12টা, ST কাৰণে আছে 6টা পোষ্ট। 35ৰ ওপৰত হ'ব নোৱাৰিব। পে স্কেল 44,900 টকাৰ পৰা 142,400 টকাৰ ভিতৰত। কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ আৰু লগতে ডিপ্ল'মা বা চাৰ্টিফিকেট বিচাৰিছে নাৰ্ছিঙৰ। ইয়াতে আপোনালোকে BSC নাৰ্ছিং হ'লেও এপ্লাই কৰিব পাৰিব। নেক্সট পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ, পোষ্টত আছে 10টা, ইয়াৰে আনৰিজাৰ্ভ আছে 6টা, OBC কাৰণে আছে 1টা, EWSৰ কাৰণে আছে 1টা, SC কাৰণে আছে 1টা, ST কাৰণে আছে 1টা পোষ্ট। বয়স 18-30ৰ ভিতৰত বিচাৰিছে। পে স্কেল 35,400 টকাৰ পৰা 112,400 টকাৰ ভিতৰত হ'ব। কোৱালিফিকেশ্যন গ্ৰেজুৱেট, লগতে আপোনালোকৰ কম্পিউটাৰ অপাৰেশ্যনৰ নলেজ থাকিব লাগিব। ডিজায়াৰেবল এক্সপিৰিয়েঞ্চো বিচাৰিছে, যদি আছে ভাল, নহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট পোষ্টৰ নাম হৈছে অডিট এছিষ্টেণ্ট, পোষ্টত আছে 11টা, ইয়াৰে আনৰিজাৰ্ভ আছে 3টা, OBC কাৰণে আছে 1টা, EWSৰ কাৰণে আছে 1টা, SC কাৰণে আছে 5টা, ST কাৰণে আছে 1টা পোষ্ট। বয়স 18-30ৰ ভিতৰত বিচাৰিছে। পে স্কেল 35,400 টকাৰ পৰা 112,400 টকাৰ ভিতৰত হ'ব। কোৱালিফিকেশ্যন BCOM বিচাৰিছে। নেক্সট পোষ্টৰ নাম হৈছে জুনিয়ৰ ট্ৰান্সলেশ্যন অফিচাৰ, পোষ্টত আছে 4টা, ইয়াতে আনৰিজাৰ্ভ আছে 3টা, OBC কাৰণে আছে 1টা পোষ্ট। বয়স 32ৰ ওপৰত হ'ব নোৱাৰিব। পে স্কেল 35,400 টকাৰ পৰা 112,400 টকাৰ ভিতৰত। কোৱালিফিকেশ্যন মাষ্টাৰ ডিগ্ৰী বিচাৰিছে, কৰা হ'ব পাৰে হিন্দীত উইথ ইংলিছ আপোনালোকৰ কম্পালচৰি ছাবজেক্ট থাকিব লাগিব, বা আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰা হ'ব পাৰে ইংলিছত, কম্পালচৰি আপোনালোকৰ হিন্দী ছাবজেক্টটো থাকিব লাগিব। নাম হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল, পোষ্টত আছে 1টা আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ। বয়স 35ৰ ওপৰত হ'ব নোৱাৰিব। পে স্কিল 29,200 টকাৰ পৰা 92,300 টকাৰ ভিতৰত। কোৱালিফিকেশ্যন ডিগ্ৰী বিচাৰিছে চিভিল ইঞ্জিনিয়াৰিং, বা 3 ইয়াৰ্ছ ডিপ্ল'মা কৰা হ'ব পাৰে চিভিল ইঞ্জিনিয়াৰিঙত। ইয়াতে লগতে আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে 3 বছৰৰ। নেক্সট পোষ্টৰ নাম হৈছে ষ্টেনোগ্ৰাফাৰ, পোষ্টত আছে 22টা, ইয়াৰে আনৰিজাৰ্ভ আছে 10টা, OBC কাৰণে আছে 6টা, EWSৰ কাৰণে আছে 3টা, SC কাৰণে আছে 3টা পোষ্ট।
বয়স 18-27 ভিতৰত বিচাৰিছে, পে স্কেল 25,500 টকাৰ পৰা 81,100 টকাৰ ভিতৰত, কোৱালিফিকেশ্যন হাই ছেকেণ্ডেৰী পাছ, লগতে শ্বৰ্ট হেণ্ডৰ স্পীড বিচাৰিছে 80 words per minute আৰু টাইপিং স্পীড বিচাৰিছে 40 words per minute। নেক্সট পষ্টৰ নাম হৈছে কম্পিউটাৰ অপাৰেটৰ পষ্ট, টোটেল আছে 4টা, ইয়াৰে আনৰিজাৰ্ভ আছে 2টা, OBC কাৰণে আছে 2টা, EWS কাৰণে আছে 1টা পষ্ট। বয়স আপোনালোকৰ 18-30 ভিতৰত বিচাৰিছে, পে স্কেল 25,500 টকাৰ পৰা 81,100 টকাৰ ভিতৰত, কোৱালিফিকেশ্যন ডিগ্ৰী বিচাৰিছে, লগতে বিচাৰিছে এবছৰীয়া ডিপ্ল'মা কম্পিউটাৰ এপ্লিকেশ্যনৰ, ৱৰ্ড প্ৰচেছিং আৰু ডেটা এণ্ট্ৰি আপোনালোকে ভালদৰে কৰিব পৰা হ'ব লাগিব। নেক্সট পষ্টৰ নাম আছে কেটাৰিং এছিষ্টেণ্ট, পষ্ট ওলাইছে 87টা, ইয়াৰে যদি আমি চাওঁ আনৰিজাৰ্ভ আছে 37টা, OBC কাৰণে আছে 23টা, EWS কাৰণে আছে 8টা, SC কাৰণে আছে 13টা, ST কাৰণে আছে 6টা পষ্ট। পে স্কেল 25,500 টকাৰ পৰা 81,100 টকাৰ ভিতৰত হ'ব, লগতে 3 years ডিপ্ল'মা কৰাব পাৰে কেটাৰিঙত বা তাৰ সমপৰ্যায়ৰ, বা আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব পাৰে, লগতে আপোনালোকে হোটেল মেনেজমেণ্ট কৰা হ'লেও এপ্লাই কৰিব পাৰিব। নেক্সট পষ্টৰ নাম হৈছে জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট, পষ্টৰ আছে 8টা, ইয়াৰে আনৰিজাৰ্ভ আছে 4টা, OBC কাৰণে আছে 2টা, EWS কাৰণে আছে 1টা, ST কাৰণে আছে 1টা পষ্ট। বয়স আপোনালোকৰ হ'ব লাগিব 18-27 ভিতৰত, পে স্কেল 19,900 টকাৰ পৰা 63,200 টকাৰ ভিতৰত, কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ, টাইপৰাইটাৰত আপোনালোকৰ স্পীড হ'ব লাগিব 30 words per minute ইংলিছত, আৰু হিন্দীত আপোনালোকৰ হ'ব লাগিব 25 words per minute। নেক্সট পষ্টৰ নাম আছে জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট, পষ্টটো আছে 622টা, ইয়াৰে যদি আমি চাওঁ আনৰিজাৰ্ভ আছে 254টা, OBC কাৰণে আছে 167টা, EWS কাৰণে আছে 62টা, বয়স আপোনালোকৰ 18-27 ভিতৰত বিচাৰিছে, পে স্কেল 19,900 টকাৰ পৰা 63,200 টকাৰ ভিতৰত, কোৱালিফিকেশ্যন হাই ছেকেণ্ডেৰী পাছ, লগতে আপোনালোকৰ টাইপিং স্পীড বিচাৰিছে ইংলিছত, টাইপ ৰাইটিঙত কৰিব পৰা হ'ব লাগিব 30 words per minute, আৰু হিন্দীত বিচাৰিছে 25 words per minute, বা আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব পাৰে অফিচ মেনেজমেণ্ট বা ভকেশ্যনেল ছাবজেক্ট। নেক্সট পষ্টৰ নাম হৈছে ইলেক্ট্ৰিচিয়ান কাম প্লাম্বাৰ, পষ্টটো আছে 273টা, যদি আমি চাওঁ আনৰিজাৰ্ভ আছে 113টা, OBC কাৰণে আছে 73টা, EWS কাৰণে আছে 27টা, SC কাৰণে আছে 40টা, বয়স আপোনালোকৰ হ'ব লাগিব 18-40 ভিতৰত, পে স্কেল 19,900 টকাৰ পৰা 63,200 টকাৰ ভিতৰত, কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ, লগতে আপোনালোকৰ ITI চাৰ্টিফিকেট থাকিব লাগিব ৱেয়াৰমেন বা প্লাম্বাৰিং বা ইলেক্ট্ৰিচিয়ানত। নেক্সট পষ্টৰ নাম আছে লেব এটেণ্ডেণ্ট, পষ্টটো আছে 142টা, ইয়াতে আনৰিজাৰ্ভ আছে 59টা, OBC কাৰণে আছে 38টা, EWS কাৰণে আছে 14টা, SC কাৰণে আছে 21টা, ST কাৰণে আছে 10টা পষ্ট, বয়স 18-30 ভিতৰত বিচাৰিছে, পে স্কেল 18,000-15,900 টকাৰ ভিতৰত হ'ব, কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ, লগতে চাৰ্টিফিকেট বা ডিপ্ল'মা বিচাৰিছে লেবৰেটৰী টেকনিকছৰ, হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব পাৰে ছায়েন্সত। নেক্সট পষ্টৰ নাম আছে মেথ হেল্পাৰ, পষ্টত আছে 629টা, ইয়াৰে যদি আমি চাওঁ ৰিজাৰ্ভ আছে 257টা, OBC কাৰণে আছে 169টা পষ্ট, EWS কাৰণে আছে 62টা, SC কাৰণে আছে 94টা, আৰু ST কাৰণে আছে 47টা পষ্ট, বয়স 18-30 ভিতৰত বিচাৰিছে, পে স্কেল আপোনালোকৰ হ'ব 18,000-56,900 টকাৰ ভিতৰত, কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ, গতে এক্সপিৰিয়েঞ্চ বিচাৰিছে এটলিষ্ট 10 বছৰৰ। নেক্সট পষ্টৰ নাম আছে মাল্টিটাস্কিং ষ্টাফ, পষ্টটো আছে 23টা, ইয়াৰে আনৰিজাৰ্ভ আছে 14টা, OBC কাৰণে আছে 5টা, EWS কাৰণে আছে 2টা, 1টা, ST কাৰণে আছে 1টা পষ্ট, বয়স 18-30 ভিতৰত বিচাৰিছে, পে স্কেল 18,000-56,900 টকাৰ ভিতৰত, আৰু কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ। এছিষ্টেণ্ট কমিশ্যনাৰ এডমিন পষ্টৰ কাৰণে আপুনি এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব 1,500 টকা, ফিমেল ষ্টাফ নাৰ্ছৰ কাৰণে পে' কৰিব লাগিব 1,200 টকা, আৰু বাকী সকলো পষ্টৰ কাৰণে আপোনালোকে পে' কৰিব লাগিব 1,000 টকা, আৰু লেব এছিষ্টেণ্ট, মেছ হেল্পাৰ আৰু মাল্টিটাস্কিং ষ্টাফৰ কাৰণে পে' কৰিব লাগিব 750 টকা এপ্লিকেশ্যন ফিজ। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, নৱোদয় বিদ্যালয় সমিতিৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই, মন দিব ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে 12 জানুৱাৰীৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 10 ফেব্ৰুৱাৰী। আগবাঢ়িছোঁ নেক্সট নটিফিকেশ্যনৰ ফালে, মুকলি হৈছে দৰঙৰ পৰা, পষ্টৰ নাম হৈছে ড্ৰাইভাৰ, পষ্টটো আছে 1টা, আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ, দৰমহা আপোনালোকৰ 15,000 টকা হ'ব, বয়স 18-40 ভিতৰত বিচাৰিছে, লগতে কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, আৰু উল্লেখ কৰি দিছে হাই ছেকেণ্ডেৰী পাছ এপ্লাই কৰিব নোৱাৰিব এই পষ্টত, লগতে প্ৰফেচনেল কোৱালিফিকেশ্যন আপোনালোকৰ ভেলিড ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অফলাইন এপ্লাই কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি, লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ, লগতে ড্ৰাইভিং লাইচেঞ্চ আৰু 3 কপিকৈ ৰিচেণ্ট পাছপোৰ্ট ছাইজ ফটো পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছত, মন দিব নটিফিকেশ্যন পাব্লিছ হোৱাৰ 15 দিনৰ ভিতৰত এপ্লাই কৰিব লাগিব, আৰু এই এডভাৰটাইজমেণ্টটো পাব্লিছ হৈছিল 13 জানুৱাৰী, 13 জানুৱাৰীৰ পৰা আপোনালোকে 15 দিন ধৰি এপ্লাই কৰিব পাৰিব এই পষ্টত। নটিফিকেশ্যন আহিছে কামৰূপ মেট্ৰ'ৰ পৰা, পষ্টৰ নাম হৈছে অফিচ পিয়ন, পষ্টত আছে 2টা, আৰু এই 2টা পষ্টেই হৈছে আনৰিজাৰ্ভ, স্কেল আপোনালোকৰ হ'ব 12,000-37,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে 3,900 টকা, কোৱালিফিকেশ্যন বিচাৰিছে
ক্লাছ হাই ছেকেণ্ডেৰী পাছ এপ্লাই কৰিব নোৱাৰিব এই পোষ্টত উল্লেখ কৰি দিছে এজ লিমিট বিচাৰিছে 18-40 ভিতৰত আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল হাউ টু এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব অফলাইন এপ্লাই কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ ছেল্ফ এটেষ্ট কৰি দিব লাগিব 3 কপিকৈ ৰিচেণ্ট পাছপোৰ্ট ছাইজ ফটো আৰু পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছত দিব ইয়াতো এডভাৰটাইজমেণ্ট পাব্লিছ হোৱাৰ 15 দিনৰ ভিতৰত এপ্লাই কৰিব লাগিব এই এডভাৰটাইজমেণ্টটো পাব্লিছ হৈছিল 13 জানুৱাৰী 13 জানুৱাৰীৰ পৰা 15 দিন ধৰি আপোনালোকে এপ্লাই কৰিব পাৰিব আগবাঢ়িছোঁ নেক্সট নটিফিকেশ্যনৰ ফালে এই সপ্তাহতে লাষ্ট ডেট ইণ্ডিয়ান এগ্ৰিকালচাৰেল ৰিচাৰ্চ ইনষ্টিটিউটৰ পোষ্টৰ নাম আছে টেকনিচিয়ান পোষ্ট আছে 641টা দৰমহা আপোনালোকৰ হ'ব পে লেভেল 3-7 CPC মতে আৰু বয়স আপোনালোকৰ হ'ব লাগিব 18-30 ভিতৰত আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল SC/ST পাৰিব 43 বছৰ বয়স হ'লে এপ্লাই কৰিব OBC/MBC পাৰিব 41 বছৰ বয়স হ'লে এপ্লাই কৰিব আৰু PWD হ'লে 10 বছৰ পাব এজ ৰিলেক্সেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ আৰু লগতে এপ্লিকেশ্যন ফিজ আপোনালোকে পে কৰিব লাগিব আনৰিজাৰ্ভ OBC/NCL আৰু EWS 1000 টকা ফিমেল SC/ST আৰু এক্সাৰ্ভিছমেনে PWBDয়ে পে কৰিব লাগিব 300 টকা এপ্লিকেশ্যন ফিজ হাউ টু এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে 18 ডিচেম্বৰৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 20 জানুৱাৰী এতিয়াও যদি আপোনালোকে এপ্লাই কৰা নাই সোনকালৰ ভিতৰতে এপ্লাইটো কৰি দিয়ক আপোনালোকে আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব যদি ভাল পাইছে লাইক কৰক কমেণ্ট কৰক কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই নেক্সট সোমবাৰে আকৌ এবাৰ লগ পাম এনেধৰণৰ লেটেষ্ট নটিফিকেশ্যনৰ সৈতে ভিডিঅ'টো চাৰ্বে ধন্যবাদ জয় অসম